চিনেমাখনৰ নামটো আপোনালোকক নকলেও চিনি পাবই, কিয়নো অসমৰ বাহিৰে ভিতৰে এতিয়া ৰবি শৰ্মাৰ কাহিনী, সংলাপ আৰু সুব্ৰত কাকতি পৰিচালনা কৰা, সম্পাদনা কৰা ৰঘুপতিৰ দপদপনি। আৰম্ভণিৰে পৰা আমনি নলগা কাহিনীটোৰ পিছৰখিনি কি হ'ব চাবলৈ মনটোৱে উচপিচ কৰি থাকে। ঘটনা, দুখ, যাতনা বা কমেডীৰ চিনবোৰো হুবহু। মেইন হিৰো ৰবি শৰ্মাই নিজৰ বীৰত্ব দেখুওৱাৰ উপৰিও মহিলাৰ সন্মান, মৰ্যাদা আৰু ধৰ্ষণকাৰীলৈ সুন্দৰ সংলাপ দিয়ে। নেত্ৰকা আৰু ফেনখোৱা এই দুয়োটা চৰিত্ৰক চিনি নোপোৱা মানুহ অসমত চাগে নোলাবই। দুয়োজনৰ অভিনয় আৰু প্ৰণদত্তৰ সংগীত ব্যৱস্থাপনাত প্ৰিয়ম পল্লৱীয়ে যেন সোণত সুৱগাহে চৰালে। পৰিয়ালৰ সকলো লোকে একেলগে বহি চাব পৰা চিনেমাখন শেহতীয়াকৈ চোৱা ডক্টৰ বেজবৰুৱাটো ৰাজনীতি আদিতকৈ কোনো গুণেই কম নহয়। সেয়েহে বন্ধুসকল, সকলোৱে চিনেমা হললৈ যাওক আৰু অসমীয়া চিনেমা শ্ৰী ৰঘুপতি উপভোগ কৰক।